নমস্কার আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলো ভালে আছে আজি মই বাছি লোৱা টপিকটো আটাইতকৈ বেছি মানুহে ভুগি থকা ৰোগটো হেতু হল ডায়াবেটিস মই এগৰাকী ডায়াবেটলজিষ্ট নহয় বা এন্ডোক্রাইনোলজিষ্ট নহয় মই ফিজিওথেৰাপিষ্ট মই যিমানখিনি ডায়াবেটিসৰ বিষয়ে জানো বা মোৰ যিখিনি নলেজ আছে বা মই কি কি কৰিলে ফিজিওথেৰাপি পইণ্ট অফ ভিউ পৰা এক্সাৰচাইজ পাৰ্টখিনি মই কভাৰ কৰিবলৈ আজি মোৰ ভিডিঅ'টোত চেষ্টা কৰিম আপোনালোকে জানেই এই ৰোগটোৰ পৰা সুৰক্ষা পাবৰ বাবে বা এই ৰোগটো কমপ্লিকেশ্যনছবোৰ নহ'বৰ বাবে দুটা বস্তুৱে আটাইতকৈ প্ৰয়োজন সেইটো হ'ল খাদ্য আৰু ব্যায়াম ইয়াৰে ভিতৰত মই খাদ্যৰ পাৰ্টটো এজন এগৰাকী ডায়েটিচিয়ানে আপোনালোকক বেছি ভালকৈ চাজেশ্যন দিব পাৰিব মই মোৰ পাৰ্টটো বাছি লৈছোঁ সেইটো হ'ল এক্সাৰচাইজ আপোনালোকে খোজটো সকলোৱে কাঢ়ে ডায়েবেটিছৰ বাবে খোজ কঢ়াৰ লগতে আৰু কি কি এক্সাৰচাইজ কৰিলে আপোনালোকৰ সুবিধা হ'ব আৰু সুৰক্ষাও হ'ব লগতে যিসকলে ভুগি আছে তেওঁলোকৰো কমপ্লিকেশ্যনছবোৰৰ পৰা বাছি থাকিব পাৰে সেই ওপৰতে মই আজি টপিকটো লৈছোঁ এতিয়া টপিকটোৰ ডিটেইলছলৈ যোৱাৰ আগতে মই আকৌ এবাৰ আগৰ দৰেই আপোনালোকক অনুৰোধ জনাইছোঁ যে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰে আৰু সকলোৱে যাতে ইয়াৰ পৰা উপকৃত হয় তাৰ বাবে ফেচবুকখন চাওঁতে যেতিয়াই আপোনালোকে মোৰ ভিডিঅ'টো দেখে তাত লাইকটো কৰেই মই লাইক কৰা দেখুৱাই লাইক কৰাৰ কোৱান্টিটি বহুতেই বেছি হয় কিন্তু শ্বেয়াৰ কৰা কম হয় আশা কৰোঁ আপোনালোকে লাইক কৰাতকৈ শ্বেয়াৰ কৰিলে মোক উপকৃত কৰাতকৈ অন্যও উপকৃত হ'ব আৰু সেইবাবে মই আপোনালোকক অনুৰোধ জনাইছোঁ যাতে এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰে যেন এতিয়া আহক পলম নকৰি ডায়েবেটিছৰ ওপৰত মই আপোনালোকক যিখিনি মোৰ নলেজ আছে তাৰ বিষয়ে মই কওঁ আৰু এক্সাৰচাইজৰ পাৰ্টখিনিও মই আপোনালোকক জনাম শেষলৈকে ভিডিঅ'টো চাব মই শেষলৈকে বহুতখিনি নজনা কথা বা কিছু হেলথি টিপছ মই আপোনালোকক দি যাবলৈ চেষ্টা কৰিম ডায়েবেটিছৰ টাইপছ কি কি আছে মই বৰ বেছি ডিটেইলছত নাযাওঁ জাষ্ট থুলমূলকৈ কৈ থৈছোঁ আৰু আপোনালোকে সকলোৱে বুজি পাব তেতিয়া সহজতে যে হয় কি কিয় হয় কেলৈ হয় আৰু কি কৰিলে ভাল হয় সেইটো বিষয়ে আপোনালোকে জানিব টাইপ ওৱান ডায়েবেটিছ বুলি এটা টাইপ আছে টাইপ টু ডায়েবেটিছ আৰু জেষ্টেশ্যনেল ডায়েবেটিছ আটাইতকৈ কমনলি দেখা ডায়েবেটিছটো হ'ল টাইপ টু ডায়েবেটিছ টাইপ ওৱান ডায়েবেটিছটো কিছু আজিকালি দেখা যায় কিছুমান সৰু ল'ৰা ছোৱালী জন্মৰ পৰাই ডায়েবেটিছ থাকে বা সৰু বয়সতে কম বয়সতে ডায়েবেটিছ হয় যেতিয়া ইনচুলিন একেবাৰেই প্ৰডিউচ নহয় বা পেনক্ৰিয়াছে যিটোৱে ইনচুলিন প্ৰডিউচ কৰে পেনক্ৰিয়াছ বুলি যিটো পাৰ্ট থাকে আমাৰ বডিত সেই পেনক্ৰিয়াছটোৱে যদি একেবাৰে কাম নকৰে বা ইনচুলিন একেবাৰে প্ৰডিউচ নহয় তাৰ ফলত টাইপ ওৱান ডায়েবেটিছ হয় এইটো ইমান কমন নহয় কিন্তু আজিকালি বহু লোকৰ মাজত দেখা গৈছে ছেকেণ্ডটোলৈ যাওঁ টাইপ টু ডায়েবেটিছ যিটো বেছিভাগৰে আছে সেইটো হ'ল প্ৰথমতে আপোনালোকৰ যিটো ইনচুলিন প্ৰডিউচ হয় সেইটোৰ লগত ভাল সেইটোৱে ভালকৈ ৰিয়েক্ট কৰিব নোৱাৰে বা ফুড পাৰ্টিকলছবোৰ ব্ৰেকডাউন কৰিব নোৱাৰে তাৰ ফলত চুগাৰ লেভেল বাঢ়ি যায় আৰু লাহে লাহে গৈ পেলাই সেই ইনচুলিন যিটো প্ৰডিউচ হয় তাৰ কোৱাণ্টিটিটোও কমি আহে আৰু সেইটোৱে হয় টাইপ টু ডায়েবেটিছ এইটো অতি বেছিকৈ দেখা যায় আৰু মেইনলি ৰিজনছকেইটা মই আপোনালোকক ডিটেইলছত ক'ম কিন্তু লাইফষ্টাইলৰ বাবেই বহু লোকক অপকাৰ কৰে টাইপ টু ডায়েবেটিছে জেষ্টেশ্যনেল ডায়েবেটিছটো হয় গৰ্ভৱতী মহিলাসকলৰ যেতিয়া প্ৰেগনেণ্ট অৱস্থাত বহু লোকৰ চুগাৰ লেভেল বাঢ়ি যায় আৰু সেইটো জেষ্টেশ্যনেল ডায়েবেটিছ বুলি কোৱা যায় এতিয়া ইয়াৰ পিছৰটোলৈ যাওঁ ৰিস্ক কি কি আছে ডায়েবেটিছ কিহৰ কাৰণে হ'ব পাৰে এইখিনি কথা আমি জানিলে একচুৱেলি আমি সাৱধান হ'ব পাৰোঁ সেইবাবে আপোনালোকক মই জনাইছোঁ ফেক্টৰ ইউ কান ফিক্স আপুনি যিটো নিজে ঠিক কৰিব নোৱাৰে সেইটো হ'ল ৰিস্ক ফেক্টৰৰ ভিতৰত যিকেইটা ফেক্টৰ আপোনালোকে একো কৰিব নোৱাৰে আৰু কিছুমান ফেক্টৰ আছে যিকেইটা আপুনি কৰিব পাৰিব তাৰ বিষয়ে আমি চাওঁ সাধাৰণতে ক্লজ ৰিলেটিভ যিটো জেনেটিক হয় কাৰোবাৰ যদি ঘৰৰ মানুহৰ থাকে ইজনৰ হ'ব পাৰে কিন্তু এইটো জৰুৰী নহয় যে ঘৰৰ থাকিলে হ'বয়ে কিন্তু দেখা যায় কিছু লোকৰ মাজত সেইটো ক্ষেত্ৰত আপোনালোকে কোনো প্ৰিকশ্যনছ ল'ব নোৱাৰে এতিয়া পিছৰটোলৈ যাওঁ বহু মেডিকেল কণ্ডিশ্যনছ থাকে যাৰ ফলত ডায়েবেটিছ হ'ব পাৰে তাৰ ডিটেইলছত নাযাওঁ মই এতিয়া আৰু হাই ৰিস্ক এথনিক বেকগ্ৰাউণ্ড মানে কোনোবা এটা জেগাৰ অংশ জেগাৰ লোকক
বেছিকৈ অপকাৰ কৰে কিছু লোক কিছু জেগাৰ সুগাৰ বেছিকৈ দেখা যায় ডায়েবেটিছ বেছিকৈ দেখা যায় সেই জেগাটো লৈ পেলাই হয় কিছুমান ক্ষেত্ৰত কেতিয়াবা জেষ্টেশ্যনেল ডায়েবেটিছ মই ক'লোৱেই প্ৰেগনেঞ্চি সময়ত মহিলাসকলৰ হয় সেইটো আপোনালোকে এভইড কৰিব নোৱাৰে দিগদাৰ হয় অলপ পৰিমাণে কিছু প্ৰিকশ্যনছ ল'ব পাৰে 45 ইয়াৰ্চ বয়সৰ বাবেও কিছুমান সুগাৰ ডায়েবেটিছ মানুহৰ হয় এইখিনি হ'ল যিবোৰ আমি ফিক্স কৰিব নোৱাৰোঁ এতিয়া এইটো বিশেষকৈ নাচাই এইটো চাওঁ আমি আহক কিখিনি আমি ঠিক কৰিব পাৰোঁ কিখিনি আমি সাৱধান হ'ব পাৰোঁ হাই ৱেইটছ যেতিয়া ওজন বাঢ়ি গৈ থাকে মানুহৰ সুগাৰ হোৱাৰ ৰিস্ক অতি বেছি হৈ গৈ থাকে যিসকল ছেডেণ্টেৰী লাইফষ্টাইল বুলি কওঁ লো এক্টিভিটি পৰিশ্ৰম কম বেছিভাগ সময় বহি থাকে বা শুই থাকে বা খেলা ধূলা নাই খোজকঢ়া নাই এক্সাৰচাইজ নাই সেই তেনেধৰণৰ মানুহৰ মাজত লো এক্টিভিটিৰ বাবে ডায়েবেটিছ দেখা যায় হাই ব্লাড প্ৰেছাৰৰ এটা কমপ্লিকেশ্যন পিছত দেখা যায় চুগাৰত আৰু কলেষ্ট্ৰল যিসকলৰ কলেষ্ট্ৰল বেছি আছে কলেষ্ট্ৰল আকৌ খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে আৰু আপোনালোকৰ এক্সাৰচাইজৰ ওপৰত নিৰ্ভৰ কৰে যাৰ ফলত কলেষ্ট্ৰল বাঢ়ি গ'লেও চুগাৰ হোৱাৰ সম্ভাৱনা বেছি হয় সেইকাৰণে এনেকুৱা ধৰণৰ যিকোনো এটা ৰিস্ক ফেক্টৰ যদি আপোনালোকৰ আছে আপোনালোকে এই ৰিস্ক ফেক্টৰটোৰ ওপৰত কাম কৰক যাতে পিছলৈ কোনো বিপদ নহয় এতিয়া যাওঁ ইয়াৰ পিছৰখন শ্লাইডলৈ ডায়েবেটিছৰ আগজাননী ডায়েবেটিছৰ আগজাননী এটা ৱাৰ্ণিং ছাইন বুলি কওঁ আমি কিন্তু নাভাবিব যে আপোনাৰ এনেকুৱা ইয়াৰে কোনোবা এটা হৈছে বুলিয়ে যে চুগাৰ হ'ব সেইটো কথা নহয় কিন্তু সাধাৰণতে কি কি দেখা যায় মই আপোনালোকক জনাই থৈছোঁ ফেটিক মানে ভাগৰুৱা অতি ভাগৰুৱা এলাইছ গাবোৰ লাগে সেইটো সেই তেনেকুৱা চুগাৰ হ'লে তেনেকুৱা হয় লগতে ব্লাৰি ভিজন জলক টপক দেখে চকুৱে চকুকেইটা মেলিব মন নোযোৱাৰ দৰে হয় এক্সেচিভ থাৰ্ষ্ট বহুত বেছি পিয়াহ লাগে ফ্ৰুটি ব্ৰেথ মিঠা মিঠা মুখখন গোন্ধাবলৈ আৰম্ভ কৰে ইনক্ৰিজড হাংগাৰ ভোক বেছিকৈ লাগে আৰু কিছু লোকৰ ভমিটিং বমি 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 ভাবো আহিব পাৰে এইকেইটা হ'ল আগজাননী আৰু এইকেইটাই যে কনফাৰ্মেশ্যন সেইটো নহয় কিন্তু এতিয়া আমি পিছৰখন শ্লাইডলৈ যাওঁ এইটো হ'ল ডায়েবেটিছ মেনেজমেণ্ট কেনেকৈ ডায়েবেটিছটো মেনেজ কৰিব পাৰি তাৰ ওপৰতে মই আজি ডিটেইলছত অলপ পাৰ্ট কভাৰ কৰিম এতিয়া ওপৰে ওপৰি চাই লওঁ য়োগা এণ্ড এক্সাৰচাইজ যিটো মই আজি মোৰ ভিডিঅ'ত দেখুৱাম এই এক্সাৰচাইজ কৰি আপোনালোকে চুগাৰ লেভেলটো কণ্ট্ৰলত ৰাখিব পাৰে আপোনালোকে বহুতে জানেই বহুতে চাগে খোজকাঢ়ি আছে কিন্তু খোজকঢ়াৰ লগতে আৰু কেইটামান এক্সাৰচাইজ আপোনালোকে কৰিব পাৰে ব্লাড গ্লুক'জ মনিটৰ ডেইলি মনিটৰ কৰি থাকিব লাগে চুগাৰ থকা লোকসকলে আৰু বেলেন্স ডায়েটৰ বিষয়ে এজন ডায়েটিচিয়ানৰ পৰামৰ্শ আপোনালোকে ল'ব পাৰে আৰু বেলেন্স ডায়েট খাব লাগে কাৰ্বহাইড্ৰেট কাউণ্টিং কাৰ্বহাইড্ৰেট বিশেষকৈ ভাত বা ৰুটি বা বগা ব্ৰেড বগা ৰঙৰ ব্ৰেড এনেকুৱা ময়দা এনেকুৱা ধৰণৰ বস্তুত পোৱা যায় আৰু বহুতখিনি কাৰ্বহাইড্ৰেট সব বস্তুতে থাকে কম বেছি পৰিমাণে কিন্তু কিছু পৰিমাণে কাৰ্বহাইড্ৰেট ল'বও লাগে একেবাৰে কাট অফ কৰিব নালাগে কিন্তু বেছি বডিত দৰকাৰতকৈ বেছি কাৰ্বহাইড্ৰেট ল'লে চুগাৰ লেভেলটো বডিৰ শ্বুট আপ হৈ যায় মেডিকেশ্যন চুগাৰৰ বাবে এজন ডক্টৰৰ ওচৰত যাব আৰু ডক্টৰৰ পৰা মেডিকেশ্যনখিনি ল'ব এতিয়া চাওঁ আহক ডায়েবেটিছৰ কমপ্লিকেশ্যনছ কি কি হয় ডায়েবেটিছ যদি কণ্ট্ৰলত নাথাকে তেতিয়াহে এই কমপ্লিকেশ্যনসমূহ হয় তাৰ বাবে আপোনালোকৰ নেফ্ৰ'পেথি যিটো আপোনালোকৰ কিডনীত অপকাৰ কৰে ইস্কেমিক হাৰ্ট ডিজিজ হাৰ্টতো অপকাৰ কৰিব পাৰে নিউৰ'পেথি নাৰ্ভৰ অপকাৰ হ'ব পাৰে চকুৰ অপকাৰ হ'ব পাৰে তাৰপিছতে বিপি এফেক্ট কৰিব পাৰে আৰু ভৰিৰ বহুত অপকাৰ কৰিব পাৰে আৰু বহু ডায়েবেটিছ লোকৰ বিষ হয় নাৰ্ভৰ ইছ্যুৰ বাবে আৰু মাছলছ ৱেষ্টিং হয় বহুত বেছিকৈ দেখা যায় মানুহ পটককৈ ৱেইট লছ কৰে আৰু তাৰ ফলত কিছুমান মাছলছৰ ৱেষ্টিং হয় আৰু তাৰ বাবে কলা ফুলৰ বিষ হয় আপোনাৰ ভৰিৰ সৰু গাঁঠিটোৰ বিষ হয় আঙুলিবোৰৰ বিষ হয় আৰু মাছল ৱেষ্টিঙৰ লগতে নাৰ্ভৰ ইছ্যু হ'লেও এই বিষবোৰ হ'ব পাৰে তাৰপিছতে ভৰিৰ কিছুমান কথা মই অলৰেডি কৈছোঁ ভৰিৰ অপকাৰ কৰে ভৰি কিছুমান ঘাঁ হয় ঘাঁ হ'লে নুশুকায় এনেকুৱা ধৰণৰ বহুতবোৰ কমপ্লিকেশ্যনছ থাকে ডায়েবেটিছৰ সিমান ডিটেইলছত নাযাওঁ কিয়নো মই আপোনালোকক এই কমপ্লিকেশ্যনবোৰ নোযোৱাৰ বাবে কি কৰিব লাগে সেইটোৰ বিষয়ে বেছিকৈ দেখুৱাম বুলি ভাবিছোঁ এতিয়া যাওঁ ফুডটো কেনেকৈ ভৰি বিশেষকৈ কেনেকৈ প্ৰতিপাল কৰিব লাগে এজন ডায়েবেটিক লোকে ভৰিৰ অপকাৰ হোৱাৰ আগতেই কৰিব লাগে যাতে এনেকুৱা ধৰণৰ কোনো অপকাৰ ভৱিষ্যতলৈ নহয়
চাওক সদায় আপোনালোকে ডায়াবেটিস থকা লোকে সদায় গরম দিন হোক বা ঠান্ডা দিন হোক ভরিগিটা কুহুমিয়া পানিয়ে সদায় ধুব লাগে তার বাবে এটা বাল্টিংত কুহুমিয়া পানি লৈ ভরিটো জুবাই ভালদরে ধুই এটলিস্ট 10 পৰা 15 মিনিট সময় ভরিটো জুবাই ৰাখিব আৰু পৰাপক্ষত কলাফুল লাগে পানিটো ৰাখিব কুহুমিয়া পানি হ'ব লাগে আৰু ধুৱাৰ পিছত সদায়ে টাৱলৰে মুছিব পানী কেতিয়াও থাকিবলৈ নিদিব স্কিনটোত শুকানকৈ মুছিব আৰু বিশেষকৈ আঙুলিৰ ফাকবোৰত মুছিব কিয়নো আঙুলিৰ ফাকবোৰৰ মাজত বহুত অপকাৰ হয় সুগাৰ লেভেল বাঢ়ি থাকিলে তাৰপৰি তাৰ পিছত আপোনালোকে ভৰিটোৰ টেম্পৰেচাৰটো চাই থাকিব পাৰে বেছি ভৰি এনেকুৱা যিসকলৰ কমপ্লিকেশ্যনছ আহি পৰে সাধাৰণতে ভৰিটো অতি বেছি ঠাণ্ডা হৈ থাকে ভৰিৰ পৰা আৰু কিছুমান অংশ ফুলি থাকিব পাৰে তেনেকুৱা হ'লে অতি সোনকালে এজন ডক্টৰৰ ওচৰ পৰামৰ্শ ল'ব পাৰে আৰু আঙুলিৰ মাজত ফাকবোৰত চাই থাকিব যাতে কোনো ঘাঁ বা এনেধৰণৰ কোনো ফুঁহা এনেকুৱা হ'ব নালাগে ভৰিৰ নখো জোঙা হ'ব নালাগে কাৰণ সেই নখেৰে আকুৰি হয়তো কাষৰ বা ওচৰৰ অংশ আঘাত কৰি পেলাই বস্তুটো নুশুকাবও পাৰে আৰু ড্ৰাই স্কিন কৰিও ৰাখিব নালাগে শুকান হৈ থাকিব ভৰিকেইটা বেছিভাগ সময় শুকান শুকান লাগিব সেইবাবে ময়শ্চাৰাইজাৰ ভালকৈ ঘঁহিব মনত ৰাখিব আকৌ আঙুলিৰ ফাকত ময়শ্চাৰাইজাৰ নলগাব কাৰণ সেইখিনি জেগা ড্ৰাই হৈ থকাই বেছি ভাল তাৰপিছতে ভৰিখিনি সদায় এক্সামিন কৰি ৰাখিব আৰু মেইনলি চেণ্ডেল বা জোতাৰ বহুত প্ৰয়োজন কাৰণ মই যিহেতু কৈছোঁ বিষ আহে আৰু ভৰি বেছিকৈ প্ৰেছাৰ পৰি থাকিলে চেণ্ডেল আৰু জোতা পিন্ধিলে তাত এটা ছাপৰ্ট পায় আৰু মোজা যেতিয়া পিন্ধে অত্যন্ত বেছি টাইট মোজা পিন্ধিব নালাগে চাফা মোজা পিন্ধিব লাগে আৰু ভৰিটো বেছিকৈ ঘামি থাকিবলৈ দিব নালাগে এনেদৰে ভৰিৰ আপোনালোকে প্ৰতিপাল ল'লে ডায়েবেটিছৰ কমপ্লিকেশ্যনৰ পৰা ডেফিনেটলি বাচি থাকিব এতিয়া আমি যাওঁ মেইন এক্সাৰচাইজ পাৰ্টটোলৈ মই আপোনালোকক মোৰ ভিডিঅ'টোত মই দেখুৱাম মেইনলি আপোনালোকে সকলোৱেতো খোজকঢ়াটো অতি প্ৰয়োজন তাৰ সেই খোজকাঢ়িলে আপোনালোকৰ চুগাৰ লেভেলটো কমি থাকে ডেইলি আপোনালোকে 20 মিনিটৰ পৰা আধা ঘণ্টা খোজকাঢ়িবলৈ চেষ্টা কৰিব আৰু এইটো সদায় ডেইলি প্ৰেক্টিচ ৰাখিব আৰু কোনোবাই যদি আধা ঘণ্টা সময় দিব পৰা নাই 20 মিনিট সময় হ'লেও খোজকাঢ়িব লাগে আমি এটা খোজকাঢ়োঁতে বহুত আৰামত লাহে লাহে খোজকাঢ়িলে ডায়েবেটিছত লাভ নহ'ব আপুনি ঘামিব লাগিব খৰকৈ খোজকাঢ়িব লাগিব হাৰ্টবিটটো ওপৰলৈ উঠিব লাগিব আৰু তাৰ বাবে খৰকৈ খোজকাঢ়িব লাগিব যিটো আমি ব্ৰিস্ক ৱাকিং বুলি কওঁ ব্ৰিস্ক ৱাকিং যেতিয়া কৰে আপোনালোকে সৰু সৰু ষ্টেপছ ল'ব খৰকৈ যাব আৰু লগতে হাত দুখন এনেকৈ ফল্ড ৰাখি হাত দুটা সদায়েই লৰাব খোজকাঢ়োঁতে হাতকেইখন ষ্টিফ ৰাখি তলত নথ'ব যিমান পাৰে সিমান হাত দুটা ভৰিৰ লগতে মুভ কৰিব তেতিয়া বডিটো ফৰ্চফুলি আগবাঢ়ি যায় আৰু লগতে ওপৰৰ জইণ্টখিনিও কেয়াৰ হৈ থাকে আৰু সেইবাবে এইটো ব্ৰিস্ক ৱাকিংটো কৰাটো বেছি জৰুৰী ব্ৰিস্ক ৱাকিং কৰিলে আপোনালোকে আধা ঘণ্টা নকৰিলেও হয় খৰ যিহেতু খৰকৈ খোজকাঢ়ে 15 মিনিটৰ পৰা 20 মিনিট সময় ডেইলি খোজকাঢ়িলে হয় এতিয়া যাওঁ খোজকাঢ়ি আহি আপোনালোকে কি কৰিব লাগে খোজকাঢ়ি অহাৰ পিছত কেইটামান ষ্ট্ৰেচিং আৰু কেইটামান ষ্ট্ৰেংথেনিং এক্সাৰচাইজ কৰাটো অতি জৰুৰী কিয়নো মই কৈছোঁ মাছল যিটো হয় মাছলছবোৰ উইক হৈ যায় তাৰ ফলত মাছল ৱেষ্টিং হৈ যায় সেইবাবে আপোনালোকে বিশেষকৈ কলাফুল অংশৰ যদি মাছলছবোৰৰ ষ্ট্ৰেংথ ট্ৰেইনিং কৰে আৰু কেইটামান ষ্ট্ৰেচিং কৰে সেইকেইটা কৰিলে ব্লাড ফ্ল'টো ইম্প্ৰুভ হৈ থাকিব মাছলছৰ শক্তি বাঢ়ি থাকিব আপোনালোকে খোজকাঢ়োঁতেও জইণ্টছত অপকাৰ নহ'ব আৰু বহুত কমপ্লিকেশ্যনছৰ পৰা আপোনালোকক বচাই ৰাখিব ভৰিৰ লগতে আটাইতকৈ ডাঙৰ কমপ্লিকেশ্যন এটা ডায়েবেটিছত দেখা যায় সেইটো হ'ল শ্বল্ডাৰ পেইন যিটো হয় কিছু লোকৰ ফ্ৰ'জেন শ্বল্ডাৰ হয় কিছু লোকৰ জেনেৰেলি জাষ্ট পেইনটো আৰম্ভ হয় সেইবাবে শ্বল্ডাৰ মুভমেণ্ট এক্সাৰচাইজখিনিও অতি জৰুৰী মই এতিয়া আপোনালোকক এক্সাৰচাইজখিনি দেখুৱাম মেইনলি শ্বল্ডাৰ আৰু ভৰিৰ বাবে যিখিনি খোজকাঢ়ি অহাৰ পিছত 15 মিনিটৰ পৰা সময় এটলিষ্ট ডেইলি কৰিব পাৰিম আহক সেই এক্সাৰচাইজখিনি আমি চাওঁ এতিয়া এতিয়া যাওঁ শ্বল্ডাৰ মুভমেণ্টছখিনি প্ৰথমতে হাত দুখন এনেদৰে ওপৰলৈ দাঙিব পূৰাকৈ আৰু লাহেকৈ তললৈ নমাই আনিব কেতিয়াও এই এক্সাৰচাইজটো খৰকৈ এনেকৈ এনেকৈ মুভ নকৰিব লাহে লাহে ওপৰলৈ নিব আৰু লাহেকৈ তললৈ আনিব এনেদৰে 15-20 কাউণ্ট কৰিব লাগিব ইয়াৰ পিছত আপোনালোকে হাত দুখন ছাইডত ৰাখি এনেকৈ নি এনেকৈ জইন কৰি আকৌ ঘূৰাই আনিব এইটো আপোনালোকে 15-20
discount koribo paribo iar pisor exercise tu hat dukhon eneke kahot rakhibo etu eta bahut important exercise kiyonu frozen shoulder khetrot ba shoulder pain er khetrot rotator calf muscles tu bahut weak hoy tar babe eneke rakhibo aru ene dore koribo hetu nohobor babe ei exercise ni dekhwa hoise shoulder joint dot blood flow to bahi thakibo aru apnalukor shakti bahibo hatut ene dore koribo tar pisor tu exercise le jao hat dukhon eneke meli horu horuke circulat ghurabo etu exercise bohu luke bhulke kore ene dore ghurabole ambho kore ene dore ghurale apnalukor muscles tu shakti na pai tar eneke khorke ghurale actually mainly joint ba ligaments bur tan khai aru pressure pore tar folot bikhe hoy heibe eneke kori horu horuke ene dore ghurabo clockwise directionot 10 bar aru tar bisate ulta dhorone 10 bar iar pisot shrugging of shoulder buli jitu kon shoulder tu bahu duta porle dangi eneke hilake eri aru iar pisot exercise tu jitu korim hetur babe apnaloke ekhon wall or dorkar poribo side ole ghuri lobo hat kon sidha rakhibo sidha rakhar pisot ene dore kromannoy uporle goi thakibo anguli ture bogai goi thakibo ekebare uporleke jiman tuleke pare usorle goi thakibo pare wall khonor jate muriya jabole digdar hoise apnalok wall thakile aru uporle jabo pare eneke usorle jabo taisar kromannoy তললে নমাই আনিব জীবনটো পারে হিমানটো উপর লাগে যাব আর নমাই আনিবলে শোল্ডার লেভেল লাগে নমালে হল এটু এনেকে বগুয়াটো আপনালোকে তিনটা সেট করিব পাইব তার পিছত এতিয়া মই দেখিছে সাইডলে ঘুরি আছো সম্মুখ ফালে ঘুরি লম ওয়ালখনৰ ফালে তাইছে একে ধৰণে উপরলে যাম যেতিয়া হাত দুখন হাতখন সদায় সিধা রাখিব এনেকে ফোল্ড কৰি যাতে বগাই না যায় সিধা রাখিব তাইছতে দেখিছে এটু লেভেলৰ পৰা মই ওপৰলে যাব পৰা নাই তাৰ বাবে উছৰলে যাম আৰু হাতখন সিধা কৰি ওপৰলে নি থাকিম জীৱন পাৰে উছৰলে গৈ হাতখন ওপৰলৈকে লৈ যাব আৰু লাহে লাহে ক্ৰমান্বয়ে তললৈ লৈ আনিম এনেদৰে এটু এক্সাৰসাইজো তিনিটা সেট কৰিব লাগিব এতিয়া যাও মই ভৰিৰ এক্সাৰসাইজৰ বাবে কি কি ভৰিৰ এক্সাৰসাইজ কৰিব লাগিব বিশেষকৈ ভৰিৰ সৰু গাঠি আৰু কলাফুলৰ বিষ হয় সেই কুটকুটনি হয় সেইবোৰ বিষৰ পৰা বাচিবৰ বাবে আৰু এই বিষবোৰ নহ'বৰ বাবেও এই এক্সাৰচাইজখিনি আপোনালোকক সহায় কৰিব এতিয়া প্ৰথমটো এক্সাৰচাইজলৈ যাওঁ ভৰিৰ বাবে মোৰ পিছফালে লক্ষ্য কৰিব গুৰুহাটো ওপৰলৈ দাঙি তললে নামি আহিব আপোনালোকে যদি বেলেন্স কৰিবৰ বাবে দিগদাৰ হয় কিবা এটা ছাপৰ্ট লৈ ল'লে হ'ল টেবুল বা কিবা এখন ধৰি এনেকে ওপৰলৈ গৈ তললৈ নামি আহিব এনেকে 10ৰ পৰা 15 বাৰ কৰিব এইটোৰ পৰা কলাফুলৰ মাছলছখিনি ষ্ট্ৰং হয় তাৰ পিছৰটো এক্সাৰচাইজ মই ষ্ট্ৰেচিং দেখুৱাইছোঁ কাফ মাছলছৰ খোজকাঢ়ি আহি সাধাৰণতে এই ষ্ট্ৰেচটো কৰা বহুত জৰুৰী কিয়নো কলাফুলবোৰ টনটনাবলৈ আৰম্ভ কৰে এই ষ্ট্ৰেচিংটো কৰিলে মাছলছটো ৰিলেক্স হৈ পৰে দীঘলকৈ ভৰিকেইটা এনেকৈ গেপত ৰাখিব তাৰপিছত ৱালত ধৰি পিছৰ আঁঠুটো চিধা ৰাখিব আৰু গুৰুহাটো মাটিত পৰি থাকিব লাগিব সন্মুখৰ আঁঠুটো ৱালৰ ফালে ঠেলি লৈ গৈ থাকিব আপোনালোকে এটা কলাফুলত ষ্ট্ৰেচ পাব আৰু সেইটো 10-15 কাউণ্টছ ধৰি ৰাখিব একেধৰণে ইটো ভৰিলৈও কৰিব দীঘলকৈ এটা ষ্টেপ লৈ পিছফালৰ গুৰুহাটো তলত ৰাখি আৰু পিছফালৰ আঁঠুটো চিধা ৰাখি মাথো আগফালৰ আঁঠুটো ৱালৰ ফালে ঠেলি দিব আৰু যেতিয়াই ষ্ট্ৰেচটো ফিল কৰে তাতে 15 কাউণ্ট ধৰি ৰাখিব এতিয়া প্ৰথমটো এক্সাৰচাইজলৈ যাওঁ ভৰিৰ বাবে মোৰ পিছফালে লক্ষ্য কৰিব গুৰুহাটো ওপৰলৈ দাঙি তললৈ নামি আহিব আপোনালোকে যদি বেলেন্স কৰিবৰ বাবে দিগদাৰ হয় কিবা এটা ছাপৰ্ট লৈ ল'লে হ'ল টেবুল বা কিবা এখন ধৰি এনেকৈ ওপৰলৈ গৈ তললৈ নামি আহিব এনেকৈ 10ৰ পৰা 15 বাৰ কৰিব এইটোৰ পৰা কলাফুলৰ মাছলছখিনি ষ্ট্ৰং হয় তাৰ পিছৰটো এক্সাৰচাইজ মই ষ্ট্ৰেচিং দেখুৱাইছোঁ কাফ মাছলছৰ খোজকাঢ়ি আহি সাধাৰণতে এই ষ্ট্ৰেচটো কৰা বহুত জৰুৰী কিয়নো কলাফুলবোৰ টনটনাবলৈ আৰম্ভ কৰে এই ষ্ট্ৰেচিংটো কৰিলে মাছলছটো ৰিলেক্স হৈ পৰে দীঘলকৈ ভৰিকেইটা এনেকৈ গেপত ৰাখিব
তার পিছত ওয়ালত ধৰি পিছৰ আঠুটো সিধা ৰাখিব আৰু গুৰুহাটো মাটিত পৰি থাকিব লাগিব সন্মুখৰ আঠুটো ওয়ালৰ ফালে ঠেলি লৈ গৈ থাকিব আপোনালোকে এটা কলা ফুলত ষ্ট্ৰেচ পাব আৰু হেইটো 10 টু 15 কাউণ্টছ ধৰি ৰাখিব একে ধৰণে ইটো ভৰি লৈ কৰিব দিঘলকে এটা ষ্টেপ লৈ পিছফালৰ গুৰুহাটো তলত ৰাখি আৰু পিছফালৰ আঠুটো সিধা ৰাখি মাথু আগফালৰ আঠুটো ওয়ালৰ ফালে ঠেলি দিব আৰু যেতিয়া ষ্ট্ৰেচটো ফিল কৰে তাতে 15 কাউণ্ট ধৰি ৰাখিব এতিয়া বহাৰ এক্সাৰচাইজখিনি দেখুৱাওঁ এখন চকীত বহি ল'ব এনেদৰে তাৰপিছতে অলপ ওখ চকী হ'লে ভাল বৰ বেছি চাপৰ হ'লে দিগদাৰ হয় এনেকৈ ভৰি চিধা কৰি আকৌ ফ'ল্ড কৰি এনেকৈ নমাই দিব চিধা কৰি এইটো কৰিলে আপোনালোকৰ কোৱাড্ৰিচেপ্স মাছল যিটো এই মাছলছটো বুলি কওঁ এই মাছলছটো ষ্ট্ৰেংথ ইম্প্ৰুভ হ'ব লগতে আঁঠুটো ভালে থাকিব এনেদৰে 10ৰ পৰা 15 কাউণ্ট কৰিব পাৰে সোঁ ভৰিখনটো কৰিব তাৰপিছতে বাওঁ ভৰিখনটো কৰিব আৰু ইয়াৰ পিছত তললৈ মন কৰিব গুৰুহাটো ওপৰলৈ দাঙিছোঁ আৰু আঙুলিকেইটা ওপৰলৈ দাঙিছোঁ এবাৰ গুৰুহাখন আৰু এবাৰ আঙুলিকেইটা এনেদৰে 10ৰ পৰা 15 কাউণ্ট কৰিব আৰু তাৰ শেষৰ লাষ্ট এক্সাৰচাইজটো ভৰিখন চিধা কৰি এংকেলৰ মুভমেণ্টকেইটা প্ৰত্যেকটো মুভমেণ্ট এনেকৈ ওপৰ তল কৰিব পাৰে দুইটা ভৰি কৰোঁ বুলিলে কৰিব পাৰে যদি একেলগেও কৰিব পাৰে বা এটা এটাকেও কৰিব পাৰে এনেদৰে 10 কাউণ্ট কৰিব তাৰপিছত ঘূৰাব গাঁঠিকেইটা এইটো 10 তাৰপিছতে উল্টা ধৰণে যদি চকীত বহি দিগদাৰ হৈছে তেনেহ'লে মাটিত বহি ভৰিকেইখন আগলৈ মেলিও এই এক্সাৰচাইজকেইটা কৰিব পাৰিব আৰু হাতৰ বাবে আপোনালোকে এনেকৈ মুঠি মাৰি মেলি এনেদৰে তাৰপিছত আঙুলিকেইটা কুচাই মেলি এইকেইটা এক্সাৰচাইজ কৰিব পাৰে এই এক্সাৰচাইজসমূহ মই ধ্যান দি বনাইছোঁ যিখিনি জেগাত আপোনালোকৰ বিশেষকৈ অপকাৰ হ'ব পাৰে সেইখিনি জেগাৰ প্ৰতি ধ্যান ৰাখিহে মই এক্সাৰচাইজখিনি বনাইছোঁ আশা কৰোঁ এইখিনি এক্সাৰচাইজে আপোনালোকক উপকাৰ কৰিব আৰু লগতে খোজকঢ়াৰ লগতে এইখিনি এক্সাৰচাইজ সদায় কৰিব অলপ বেছিকৈ বেছি ভাল ফল পাব আৰু লগতে কিছুমান কুটকুটনি বিষো কমি যাব আশা কৰোঁ এই ভিডিঅ'টোৱে আপোনালোক সকলোকে সহায় কৰিব ঘৰে ঘৰে আজিকালি ডায়েবেটিছ ৰোগত ভুগি থকা ৰোগী আছে সেইবাবে এই ভিডিঅ'টো যিয়ে চাই আছে শ্বেয়াৰ কৰিব আৰু সকলোকে একেলগে সহায় কৰিবলৈ চেষ্টা কৰিব এই আশাৰে মই আজি এই ভিডিঅ'টো সামৰিছোঁ আৰু এটা নতুন ভিডিঅ'ৱে অহাবাৰলৈ আপোনালোকক পুনৰ লগ পাম ধন্যবাদ